Hello everyone, কেনে খবৰ আপোনালোকৰ ভালনে বাৰু আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু সুস্থ আছে ভালে কুশলে থকাটোকে বিচাৰো আৰু মই শিক্ষা আপোনালোক সকলোকে মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছো এটা ধুনীয়া ৰেচিপি গৰমত খাব পৰাকৈ ঠাণ্ডা ৰেচিপি সেৱে ফ্ৰুট কাস্টাৰ্ড ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছো মই আৰু আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব এতিয়া যেহেতু বহুত গৰম পৰিছে গতিকে এই গৰমত যদি এনেকৈ অকণমান বনাই দিয়া যায় ঘৰৰ আপোনাৰ ল'ৰা ছোৱালী বা ভাই ককাই দেউতা মা বা আপোনাৰ মানুহজন হলেও বহুতেই ভাল পাব খাবলৈ গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ভাল মানে সম্পূৰ্ণকৈ ভিডিঅ'টো চাওক আৰু এবাৰ আপোনালোকৰ পৰিয়ালৰ সদস্যক এনেদৰে বনাই খাব বুলি আশা কৰিছো আৰু তেনেহলে বলক আমি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো আপোনালোকে চাই থাকক কাস্টাৰ্ড ফ্ৰুট সেৱে বনাবৰ কাৰণে এয়া এখন কেৰাহী পাতি লৈছো তাতে অকণমান ঘিউ দি দিছো ঘিউ পৰিমাণটো মই কমাই দিছো কাৰণ সেৱেখিনি মই একাপহে দিম গতিকে মই অকণমান ঘিউ দিছো ঘিউখিনি গলাই লৈছো প্ৰথমতে তাৰ পিছত এতিয়া সেৱে একাপ দি দিছো এটা সৰু কাপৰ জোখাৰে একাপ সেৱে দি দিছো এতিয়া এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব এয়া চাওক যদি আপোনালোকৰ সেৱেখিনি ভাজা হয় তেনেহলে ভাজি নললেও হয় এটো স্কিপ কৰি দিব পাৰে যদি মোৰ সেৱেখিনি কেঁচা যে গতিকে মই এইখিনি অকণমান ঘিউ দি পেলাই ভাজি লৈছো তেতিয়া ভাল লাগে খাই পেলাই 2 মিনিট মান সময় ভাজিলে এইখিনি ৰঙচুৱা হৈয়ে যায় এয়া মই আপোনালোকক দেখুৱাই দিম চাব এয়া চাওকচোন কিমান মানে ৰঙচুৱা কৰিছো ইমানখিনি সময়লৈকে ভাজিলেই হৈ যায় এতিয়া মই ইয়াতে 2 গিলাস গাখীৰ দিম আৰু তাৰে 1.5 গিলাসে এতিয়া বৰ্তমান দিম তাৰ পিছত আধা গিলাস পিছত দিব লাগিব তাৰে 1 গিলাস এতিয়া দি দিছো অকণমান লৰাই দিছো তাৰ অকণ পিছতে আকৌ আধা গিলাসটো দি দিম এয়া চাওক ভালদৰে এবাৰ লৰাই দিছো গাখীৰ গিলাস দিয়াৰ পিছত এয়া দেখিছেনে এইখিনি লৰাই লোৱাৰ পিছতে আকৌ আধা গিলাস গাখীৰ মই ইয়াত দি দিলো আৰু আধা গিলাস মই থৈ দিছো হেখিনি মই যেতিয়া কাস্টাৰ্ড ব্যৱহাৰ কৰিম তেতিয়া মই গাখীৰখিনি দি দিম এতিয়া 1.5 গিলাস গাখীৰ দি পেলাই এইখিনি ভালকৈ লৰাই 5 মিনিট মান সময় উতলাই থাকিম যাতে ভালকৈ সিজি যায় এইখিনি আৰু এইখিনি এয়া চাওক ভালকৈ সিজাই ল'ব এয়া চাওক আধা সিজা হৈ গৈছে 5 মিনিট মানৰ পিছতে এতিয়া মই ইয়াতে দি দিম চেনি আপোনালোকে জোখমতে চেনিটো ব্যৱহাৰ কৰিব যদি মিঠা বেছি খায় তেনেহলে বেছিকৈ দিব কম হলে কমাই দিব মই 1 কাপ সেৱে দিছিলো গতিকে সৰু কাপেৰে আধা কাপ চেনি দি দিছো দিয়াৰ পিছত এইখিনি আকৌ 2 মিনিট মান সময় উতলাই লম যাতে চেনিটো ধুনীয়াকৈ গলি যায় সেৱেখিনিৰ লগত এয়া চাওক চেনিখিনি ধুনীয়াকৈ গলি গল এয়া 2 মিনিটৰ পিছত মই আপোনালোকক দেখুৱাই দিছো সেৱেখিনি যদি এনেকৈ সেৱে খাব বিচাৰে তেনেহলে এয়া হৈয়ে গৈছে এতিয়া ইয়াতে দি দিম কেইটামান ড্ৰাই ফ্ৰুটছ আমাৰ ঘৰত বাদামহে আছিল গতিকে বাদামকে কেইটামান দি দিলো আৰু আপোনালোকৰ যদি ড্ৰাই ফ্ৰুটছ বেলেগ আছে তেনেহলে সেইখিনি দি ল'ব তাৰ পিছত যদি কাস্টাৰ্ড ব্যৱহাৰ নকৰে তেনেহলে এইখিনি সেৱেখিনি ইমানখিনি সময়তে অফ কৰি পেলাই এনেকেও খাব পাৰে আৰু যেহেতু মই কাস্টাৰ্ড ব্যৱহাৰ কৰিম গতিকে ভেনিলা ফ্লেভাৰৰ কাস্টাৰ্ডটো ব্যৱহাৰ কৰিম মই ইয়াত আৰু এয়া মই আপোনালোকক দেখুৱাই দিছো চাব এয়া চাওক ভেনিলা ফ্লেভাৰৰ কাস্টাৰ্ড ইয়াৰে 2 চামুচ মই এটা বাটিত লৈ লৈছো এয়া দেখিলে না 2 চামুচ লৈ লৰো আৰু ইয়াতে ঠাণ্ডা পানী দি দিম ঠাণ্ডা পানী দি পেলাই ধুনীয়াকৈ ইয়াৰ এটা ঘোল বনাই লম চাব যাতে ইয়াত কোনো ধৰণৰ গুটাগুটি হৈ নাথাকে গুটাগুটি হলে বেয়া লাগিব খাবলৈ গতিকে ধুনীয়াকৈ মিলাই ল'ব পানীখিনিৰ লগত কাস্টাৰ্ডখিনি আপোনালোকৰ যিমানখিনি সেৱে হয় নহয় সিমানখিনি তাৰ জোখত কাস্টাৰ্ডটো দি ল'ব মোৰ কম কাৰণে মই সৰু চামুচেৰে 2 চামুচে কাস্টাৰ্ড দি লৈছো ইয়াতে এয়া চাওক ধুনীয়াকৈ ঘোলটো হৈ গ'ল এতিয়া মই এইখিনি সেৱেখিনি দি দিম হেয়া সেৱেখিনি আকৌ এবাৰ লৰাই লৈছো আৰু কাস্টাৰ্ডখিনি দিয়াৰ আগতে মই যি আধা গিলাস গাখীৰ আছিল নহয় সেইখিনি মই ইয়াতে দি দিছো এয়া তাৰ পিছত এবাৰ লৰাই দিছো এইখিনি ভালকৈ লৰাই লোৱাৰ পিছত এতিয়া মই যিখিনি কাস্টাৰ্ড ঘুৰি থৈছিলো সেইখিনি আকৌ এবাৰ লৰাই দিছো যাতে গোটাটো নাথাকে বুলি পেলাই আৰু এইখিনি এতিয়া সেৱেখিনি দি দিম এয়া সেৱেখিনি দি দিয়াৰ লগে লগে আপোনালোকে হেতাৰে আকৌ লৰাই দিব নহলে এইখিনি মানে গুট বান্ধি যাব পাৰে যে তেতিয়া বেয়া লাগিব খাবলৈ গতিকে লগতে লৰাই দিব হেতাখনেৰে আৰু এয়া চাওক লৰাই দিলো কাস্টাৰ্ডটো দিয়াৰ পিছত আৰু বেছি সময় উতলাই থাকিব নালাগে আৰু আপোনালোকে গম পাবই এনেকৈ ডাঠ হৈ আহিব যদি বেছি ডাঠ নিচিনা পায় তেনেহলে গাখীৰ আৰু অলপমান দি দিব গৰম গাখীৰ ইয়াতে এয়া চাওক মোৰ প্ৰায় হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিছো
এয়া আৰু মই আপোনালোকক ইয়াৰ কনসিস্টেন্সিটো দেখুৱাই দিম চাব এয়া চাওক এখন হেটাৰে মই দেখুৱাই দিছো কিমান মানে পাতল হৈছে মোৰ এই সেৱৈখিনি এয়া চাওক মই ওচৰৰ পৰা দেখুৱাই দিছো আপোনালোকক ইমানটো জুখতে মই ৰাখি দিছো এয়া চাওক আৰু এইখিনি এতিয়া অকনমান ঠাণ্ডা কৰি ল'ব লাগিব ঠাণ্ডা কৰি এটা বাউললৈ মই এইখিনি বাকি দিলো তাৰ পিছত আকৌ 2 ঘণ্টা মানৰ কাৰণে মই ফ্ৰিজত থম এইখিনি যেতিয়া ঠাণ্ডা ঠাণ্ডা হৈ যায় নহয় তেতিয়া খাবলৈ আৰু মজা লাগে একদম এসা ফ্ৰিজত থৈ দিছো অলপ সময় 2 ঘণ্টাৰ কাৰণে 2 ঘণ্টাৰ পিছত মই উলিয়াই আনিলো আনি পেলাই আপোনালোকক দেখুৱাব বিচাৰিছো চাওক 2 ঘণ্টাৰ পিছত যেতিয়া উলিয়াই আনিছো ইয়াৰো কনসিস্টেন্সিটো আপোনালোকক দেখুৱাই দিছো চাওকচোন কি ধুনিয়া হৈছে ক্ৰিমি টাইপ হৈছে আৰু ঠাণ্ডা ঠাণ্ডা এনেকুৱা ক্ৰিমি টাইপ এটা খাবলৈ কিবা এটা খাবলৈ পালে কিমান মজা লাগে নহয় জানো গতিকে এয়া চাওক মই আপোনালোকক দেখুৱাই দিলো আৰু এইখিনি মই ফ্ৰুট দি পেলাই বনাম গতিকে মই এতিয়া এইখিনি এটা বাটি তেনেকৈ সাৰ্ভ কৰি লৈছো আমাৰ ঘৰৰ 3 জন সদস্য গতিকে মই 3টা বাটি তেনেকৈ সাৰ্ভ কৰি লৈছো এয়া চাওক আপোনালোকে যদি অকল সেৱৈ কাষ্টাৰ্ডহে খাব বিচাৰে তেনেহলে এনেকৈ দিব পাৰে যদি আপোনালোকে ফ্ৰুট দি পেলাই খাব বিচাৰে তেনেহলে ফ্ৰুট দিও বনাব পাৰিব আৰু মই যেহেতু আজি ফ্ৰুট কাষ্টাৰ্ড বনাইছো সেৱৈ হে গতিকে ইয়া ফ্ৰুট কাটি লৈছো এয়া চাওক আঙুৰ লৈছো কল লৈছো কেটামান বাদাম ডালিম লৈছো তাৰ পিছত আপেল সৰু সৰুকে কাটি লৈছো আপোনালোকৰ ঘৰত যি মানে ফ্ৰুট থাকে তাকে দিব পাৰিব আৰু কেটামান বাদামও এনেকে সৰু সৰুকে কাটি ললো তাৰ পিছত এয়া চাওক প্ৰথমতে আপেল খিনি ধুনিয়াকে মই বাটি কিটাত অলপ অলপকে দি লৈছো এয়া এনেকে যদি ফ্ৰুট দি দিয়া যায় নহয় বহুতে ভাল লাগে দেখিবলৈও ধুনিয়া লাগে খাবলৈও মজা লাগে আৰু তাৰ পিছত এয়া কল দি দিছো এপিস দুপিস কৈ ধুনিয়াকে গুটেই কিটা বাটিতে এয়া আৰু ঠিক তেনেদৰে মই ডালিমখিনিও ইয়াৰ ওপৰতে দি দিছো এনেকে যেতিয়া ৰং বিৰঙৰ কালাৰ আহি যায় নহয় ওপৰত দেখিবলৈ বৰ ধুনিয়া লাগে আৰু খাবলৈতো আৰু কবই নালাগে বহুত মজা লাগে এয়া চাওক তাৰ ওপৰত দি দিলো এতিয়া বাদাম অকন এয়া তাৰ পিছত আঙুৰটো থাকি গল আৰু এয়া আঙুৰ দি দিছো ওপৰত আঙুৰ কেপিস মানৰ দি দিছো আৰু আপোনালোকে যদি কোনোবা আলহী আহে নহয় আগদিনাখন তেনেহলে মানে আলহী আহিলে আগদিনাখন আপোনালোকে এনেকে বনাই ফ্ৰিজত ৰাখি পিছদিনাখন পাৰ্টি আৰম্ভ হোৱা বা পাৰ্টিৰ শেষত এনেকে দিলেও ইমান মজা পাব নহয় খাবলৈ এনেকে বনাই দিবচোন বহুতেই ভাল লাগে খাবলৈ এয়া চাওক এনেদৰে আপোনালোকে এবাৰ বনাই খাব দেই বহুত ভাল লাগে কিন্তু এটা কথা যাৰ মানে কাহচৰ্দি নাথাকে নহয় তেখেতসকলে ঠাণ্ডা কৰিহে খাব তেতিয়া ইয়াৰ মজাটো বেছি পাব আৰু যদি কাৰোবাৰ কাহচৰ্দি বেমাৰ আছে তেনেহলে তেখেতসকলে এনেদৰে খাব পাৰিব এয়া চাওক কি ধুনিয়া ক্ৰিমি দেখিছেনে এয়া আৰু আজিৰ ভিডিওটো ইমানতে সামৰিছো আপোনালোকে যদি মোৰ এই ভিডিওটো চাই ভাল পালে মোৰ ৰেচিপিটো চাই ভাল পালে তেনেহলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু চেনেলটো ৰেচিপিটো শ্বেয়াৰ কৰি দিব